সিহঁতে এইবাৰ শিক্ষক দিৱস পাতিব। কিমান যে হেঁপাহ সিহঁতৰ বুকুত, কিমান উদ্যমেৰে সিহঁতে ওলাই আহিছে। সিহঁতে সুন্দৰকৈ ৰুমটো সজাব, শিক্ষকসকলক ছাৰপ্ৰাইজ দিব। জীৱনত প্ৰথমবাৰৰ বাবে নিজৰ উদ্যোগত শিক্ষক দিৱস পালন কৰিব। কিমান সুন্দৰকৈ সিহঁতে ৰুমটো সজাবলৈ চেষ্টা কৰিছে। কাইলৈ 5 ছেপ্টেম্বৰ, সিহঁতে সকলো শিক্ষকক আদৰিব, তেওঁলোকক জ্ঞানৰ পোহৰ বিলোৱা শিক্ষাগুৰুসকলক তেওঁলোকে হেঁপাহেৰে আদৰিব, হেঁপাহেৰে শ্ৰদ্ধা জনাব। কিমান যে প্ৰস্তুতি সিহঁতৰ! জানো তাত কণী